বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ এয়াৰিং কেইযোৰমান দেখাবলৈ লৈছোঁ। মই নিজে বনোৱা কেইযোৰমানো আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এইযোৰ চাওক, মই নিজে বনোৱা এইযোৰ দেখিছে, আৰু কেইযোৰমান আছে মই আপোনালোকক দেখাবলৈ লৈছোঁ। আৰু যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্টত জনাব কেনেকৈ বনাইছোঁ মই, আৰু সেইটো যদি দেখুৱাবলৈ লাগে আপোনালোকে কমেণ্টত জনাব। মই এইযোৰ দেখিছে, মই নিজে বনোৱা এপাত পৰি গ'ল আৰু কেনেকৈ বনাইছোঁ মই আপোনালোকক দেখুৱাম। যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্টত জনাব। মই কেনেকৈ বনাইছোঁ গোটেইযোৰ আপোনালোকক দেখাই দিম। আৰু এইযোৰ দেখিছে, এইযোৰ ইমান ভাল নহ'ল, হ'লেও দেখাই দিছোঁ। এইযোৰ অলপ দিনো হৈছে, সেইবাবে পিন্ধিছোঁ মই, আৰু সেইকাৰণে অকণ বেয়া হৈ গৈছে। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, আৰু যদি মই এনেকৈ বনাই দেখাব লাগে ভিডিঅ'ত আপোনালোকে মোক কমেণ্টত জনাব। আৰু মোৰ চেনেলটোলৈ যদি আপোনালোক কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো দবাই দিব। আহক এতিয়া মই গোটেই কেইযোৰ ভালকৈ আপোনালোকক দেখাই দিওঁ ফটোত।